দিশপুরৰ বিধায়ক আবাস এৰিবলৈ সন্মত নহয় বিধায়ক। কোনো কাৰণতে বিধায়কে খালি নকৰে চৰকাৰী আবাস। এইবাৰ দিশপুৰৰ বিধায়ক আবাসত চলিব নেকি উচ্ছেদ? দিশপুৰৰ বিধায়ক আবাসত থকা পুৰণি অসম আৰ্হিৰ আবাসসমূহ খালি কৰিবলৈ বিধায়কক এই জাননী জাৰি কৰিছিল অসম বিধানসভাই। নিৰ্দেশনা অনুসৰি 20 জুলাইৰ ভিতৰত পুৰণি আবাসসমূহ খালি কৰিব লাগিব বিধায়কে। বৰ্তমান 41টা পুৰণি আবাসত আছে বিধায়ক বিধায়িকা। বিধানসভা সচিবালয়ে জাৰি কৰা এই নিৰ্দেশনাৰ পাছতে এতিয়া অসন্তুষ্ট হৈছে বিধায়কসকল। বিশেষকৈ কংগ্ৰেছ আৰু AIDFৰ বিধায়কে অসন্তুষ্টি ব্যক্ত কৰি কয়, বিধায়ক আবাস এৰি গ'লে কোনে দিব নিৰাপত্তা? এইটো এটা তুগলকী ফৰমান বুলি মই ভাবোঁ। কোনো MLA নিজৰ নিৰাপত্তা কথা ভাবি বাহিৰত নাযায়, আৰু মইতো নাযাওঁ বুলি লিখি দিছোঁ। কংগ্ৰেছ UDF বুলি কথা নাই, বিধায়ক যিখিনি মই পাইছিলোঁ গোটেই কেইজনে কৈছে আমি নাযাওঁ, আমাৰ নিৰাপত্তাৰ কথা আছে। মই আজিৰ দিনত ঘৰ এৰিব অৰ্ডাৰ দিছোঁ, মই কেনেকৈ ঘৰ এৰিম? মোৰতো আৰু নিজা কোনো পৈতৃক সম্পত্তি নাই, ন মোৰ মাটি বাৰীও নাই, মোৰ কোনো ভাড়া ঘৰো নাই, মোৰ ফ্লেটো নাই। মোক একমেণ্ডেশ্যন দিব লাগিব, আমাৰ বিধানসভাৰ অধ্যক্ষই আমাক তেনেকুৱা একমেণ্ডেশ্যন দিব লাগিব, তাৰপিছত মই ঘৰ চিন্তা ভাবনা কৰিম। নহ'লে পইচা 50,000 লৈ মই কচোন, পইচাটো ডাঙৰ কথা নহয়, আমালোকৰ ছেফটিৰ কথা আছে নহয় ইয়াত। AIDFৰ বিধায়কৰ হুংকাৰ, উচ্ছেদ চলালেও খালী নকৰে বিধায়ক আবাস। মিত্ৰজোঁটৰ বিধায়কক নতুন ঘৰ আবণ্টন দিয়া অধ্যক্ষই কৰিছে পক্ষপাতিত্ব। গোটেই উচ্ছেদ কৰিব লাগিব, আমি বিধায়ক একেই নামত পাতি দিব, ৰাইজে আমাক প্ৰতিনিধি পাতাইছে। বিধায়কৰ বাবে পুৰণি অসম আৰ্হিৰ ঘৰসমূহ ভাঙি নতুন অট্টালিকা নিৰ্মাণ কৰিবলৈ পদক্ষেপ লৈছে অসম বিধানসভাই। নতুন আবাস নিৰ্মাণ নোহোৱা পৰ্যন্ত বিধায়কসকলক ঘৰ ভাড়াৰ বাবে প্ৰতিমাহে 50,000 টকা প্ৰদানৰ কথাও পত্ৰত উল্লেখ কৰিছিল অসম বিধানসভাই। কিন্তু বিধানসভাই জাননী জাৰি কৰি সময়সীমা বান্ধি দিলেও এতিয়া দিশপুৰৰ বিধায়ক আবাস এৰাৰ পক্ষপাতী নহয় একাংশ বিধায়ক। ব্যুৰো ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।